আজি প্রধানমন্ত্রী নরেন্দ্র মোদীর 71 সংখ্যক জন্মদিন পুয়াই গির্জা মসজিদত বম চলাই দীর্ঘায়ু কামনা করা হল প্রধানমন্ত্রীগীর মোদীর জন্মদিন উপলক্ষে আজি বারাণসীর ভারত মাতা মন্দিরত 71,000 চাকি জ্বলাইছে ভারতীয় জনতা পার্টিয়ে দেশজুড়ি 20-দিনীয়াকৈ বিজেপির সেবা আর সমর্পণ অভিযান আরম্ভ হয়েছে এবার প্রথমবারের বাবে দেশজুড়ি 20-দিনীয়াকৈ প্রধানমন্ত্রীগীর জন্মদিন পালন করব বিজেপিয়ে ইফালে নামঘৰত চাকি জ্বলাই প্রধানমন্ত্রী মোদীর দীর্ঘায়ু কামনা করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় মহানগরীর পশ্চিম বরাগাঁওর বংশী গোপাল নামঘৰত চাকি জ্বলাই হিমন্ত বিশ্ব শর্মায় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন আজি পালন কৰা হৈছে আৰু সকলোৱে মোদীলৈ উপহাৰ আগবঢ়াইছে 1950 চনৰ 17 ছেপ্টেম্বৰত জন্ম হৈছিল নৰেন্দ্ৰ মোদীৰ 2014 চনত দেশৰ প্ৰধানমন্ত্ৰী ৰূপে তেওঁ নিৰ্বাচিত হয় ইয়াৰ পূৰ্বে 2001 চনৰ পৰা 2014 চনলৈ গুজৰাটৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব তেওঁ পালন কৰে 1971 চনত আৰএছএছৰ সক্ৰিয় কৰ্মী ৰূপে তেওঁ যোগদান কৰে 1985 চনত বিজেপিৰ সক্ৰিয় সদস্য ৰূপে যোগদান কৰে প্রধানমন্ত্রী রূপে বহু সাহসিক পদক্ষেপ গ্রহণ করে আর পাকিস্তানের ভূমিত সার্জিক্যাল স্ট্রাইক করে ইফালে জম্মু কাশ্মীর আর লাদাখক কেন্দ্রীয় শাসিত অঞ্চল রূপে ঘোষণা করে নরেন্দ্র মোদিয়ে মুসলমান সমাজের তিনি তালাক প্রত্যাহার করে বিমুদ্রাকরণ আর ডিজিটাল ইন্ডিয়ার দিকত দৃঢ় খোঁজ দিয়ে জনধন আঁচনি উজ্জ্বলা দরে আঁচনি রূপায়ণ করে মেক ইন ইন্ডিয়া লোকেল ফর ভোকেল অভিযান আরম্ভ করে মোদীর কার্যকালত GST প্রবর্তন করা হয় সমগ্র দেশত আধার কার্ডর প্রচলন করা হয় বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ কৰোনা প্ৰতিষেধক অভিযান আৰম্ভ কৰা হয় নৰেন্দ্ৰ মোদীৰ কাৰ্যকালতে আনফালে অসমলৈ মোদীয়ে উপহাৰ হিচাপে আগবঢ়াইছে 2014 চনৰ পৰা ধাৰাবাহিকভাৱে এতিয়ালৈকে অসমক প্ৰায় 4,00,000 কোটি টকা পেকেজ আগবঢ়াইছে নৰেন্দ্ৰ মোদীয়ে চতুৰ্দশ বিত্তীয় আয়োগত অসমলৈ 1,55,000 কোটি টকা আগবঢ়াইছে ঢলা শদিয়াৰ মাজত ডক্টৰ ভূপেন হাজৰিকা সেতু তেওঁ মুকলি কৰিলে ডিব্ৰুগড় ধেমাজি সংযোগী বগীবিল দলঙো নিৰ্মাণ কৰোৱা হ'ল গুৱাহাটীত শৰাইঘাটৰ দ্বিতীয়খন দলং মুকলি কৰে ধুবুৰী ফুলবাৰীৰ মাজত ব্ৰহ্মপুত্ৰৰ ওপৰত দলঙৰ কাম আৰম্ভ কৰে যোৰহাট মাজুলী দলঙৰ আধাৰশিলা স্থাপন কৰে চাংচাৰিত এইমছ নিৰ্মাণ কৰে ৰূপসী বিমানবন্দৰ পুনৰ নিৰ্মাণ আৰু মুকলি কৰে BTR চুক্তিৰে বড়ো জনজাতিলৈ শান্তিৰ উপহাৰ তেওঁ আগবঢ়ায় কেইবাটাও কাৰ্বি উগ্ৰপন্থী সংগঠনৰ সৈতে শান্তি চুক্তি কৰে NSCNৰ সৈতে ঐতিহাসিক শান্তি চুক্তি কৰে নুমলিকৰ শোধনাগাৰত চৰকাৰী অংশীদাৰিত্ব বৃদ্ধি কৰে NRLৰ শোধন ক্ষমতা 9 মিলিয়ন মেট্ৰিক টনলৈ বৃদ্ধি কৰে অসমৰ তেল আৰু প্ৰাকৃতিক গেছ খণ্ডত বিনিয়োগৰ কাৰণে 42,000 কোটি টকা মুকলি কৰে জুকিঘোপাত লজিষ্টিক হাবৰ কাৰণে 7,000 কোটি টকা মুকলি কৰে ৰেলপথেৰে উত্তৰ পূৰ্বাঞ্চলৰ সকলো ৰাজধানী চহৰক সংযোগৰ কাম আৰম্ভ কৰে অসমত দ্বৈত ৰেলপথৰ কাম আৰম্ভ কৰে নৰেন্দ্ৰ মোদীৰ কাৰ্যকালতে ইফালে উত্তৰ পূৰ্বাঞ্চলত ৰেলপথৰ বৈদ্যুতিকীকৰণৰ কামো আৰম্ভ কৰে নৰেন্দ্ৰ মোদীৰ কাৰ্যকালতে আৰু বাতৰিখিনি সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ।